আমাৰ মঞ্চৰ ক্ৰীড়া মহোৎসৱ, এইটো আমাৰ যোৱা বছৰৰ পৰা আৰম্ভ হৈছে। 2022 বৰ্ষৰ পৰা 22 বৰ্ষত আমি যোৱা জানুৱাৰীত আমি কৰিছিলোঁ আৰু এইবাৰ আমাৰ দ্বিতীয়তম ক্ৰীড়া মহোৎসৱ। আজি আমাৰ এইটো জিলা ভিত্তিত হৈছে। আমাৰ সীমান্ত অঞ্চলত বৰ্ডাৰৰ পৰা 20 কিলোমিটাৰ যিবিলাকে বোবা কৰে যুৱক যুৱতীসকলক আমি আজি এই খেলৰ কাৰণে আমন্ত্ৰণ কৰিছোঁ। চেক্টৰৰ পৰা আমাৰ কোকৰাঝাৰ জিলাৰ 5টা চেক্টৰ আছে, সেই চেক্টৰৰ যুৱক যুৱতীসকলে আহিছে আৰু সেই যুৱক যুৱতীসকল ইয়াতে ভাল যিবিলাকে খেল প্ৰদৰ্শন কৰিব জয়যুক্ত হ'ব তেওঁলোকক আমি ৰাজ্যিকলৈ লৈ যাম। তাত আমাৰ সৰুসজাই ষ্টেডিয়ামত 9-10-11 আমাৰ প্ৰগ্ৰাম আছে আৰু এই যিসকল খেলুৱৈ ইয়াৰ পৰা যাব তেওঁলোকৰ অহা যোৱা থকা খৰচ সব আমি ৰাজ্যিক সমিতিয়ে বহন কৰিম। আমি আজিৰ দিনৰ যুৱ প্ৰজন্মক এইটোৱে আহ্বান কৰিম যে অকল পঢ়া শুনা নহয়, পঢ়া শুনাৰ লগতে খেল ধেমালি নৃত্য গীত এইবিলাকৰ লগত জড়িত হৈ যাতে আমি এইবিলাক পাৰদৰ্শিতা দেখুৱাব পাৰোঁ। কাৰণ আমাৰ সীমান্ত অঞ্চলত বহুত সুপ্ত প্ৰতিভা থকা আমাৰ যুৱক যুৱতীসকল আছে। এওঁলোকক আমি সীমান্ত চেতনা মঞ্চ এওঁলোকক আমি ওলাই আনি পেলাই তেওঁলোকৰ প্ৰতিভাসমূহ বিকাশ কৰিবৰ কাৰণে আমি এইটো কাৰ্যপন্থা লৈছোঁ। আজি আমাৰ যিবিলাক এথলেটিক্স খেল হ'ব এইবিলাক আজি আমাৰ হ'ব, কাইলৈ আমাৰ কাবাডী আৰু ফুটবল হ'ব। গতিকে আজি আমাৰ ইয়াতে আমি 200 যুৱক যুৱতীসকল ইয়াতে উপস্থিত হ'ব বুলি আশা কৰিছোঁ। কাৰণ আমাৰ ভিতৰুৱা অঞ্চল, তাৰপৰা আহোঁতে আমাৰ বহুত সময় লাগে, গতিকে এওঁলোকে আহি থাকিব, আমাৰ খেলবিলাক আমাৰ চলিয়ে থাকিব। দিনযোৰা কাৰ্যসূচীৰে আজি আমাৰ এই কাৰ্যসূচীটো চলি থাকিব। ছোৱালীৰ আছে 100 মিটাৰ দৌৰ, 200 মিটাৰ দৌৰ, 400 মিটাৰ দৌৰ, 800 মিটাৰ দৌৰ, এইবিলাক আমাৰ 16 বছৰৰ পৰা 19 বছৰলৈকে আমাৰ বয়স নিৰ্ধাৰণ কৰা হৈছে। আৰু যিটো কাবাডী হ'ব আমাৰ এইটো 19 বছৰৰ পৰা 21 বছৰ, ইয়াতে আমাৰ ছোৱালী কাবাডী দল আছে, ফুটবল কাবাডী দল, ফুটবলৰ ছোৱালী দলো আছে ইয়াতে। কালি আমাৰ এইবিলাক প্ৰদৰ্শন কৰিম আমি। আৰু যি সীমান্ত চেতনা মঞ্চ পূৰ্বোত্তৰৰ আণ্ডাৰত সীমান্ত ক্ৰীড়া মহোৎসৱ 2023 কোৱালিফাইং ৰাউণ্ড, ডিষ্ট্ৰিক্ট কোৱালিফাইং ৰাউণ্ড আমি ইয়াতে আয়োজন কৰিছোঁ। আৰু কোকৰাঝাৰৰ ডিষ্ট্ৰিক্ট কোৱালিফাইং ৰাউণ্ড দুদিনৰ হ'ব। এথলেটিক্সৰ মাজত ৰাণিং ৰেচ আছে, হাই জাম্প আৰু কালি কাবাডী আৰু ফুটবলো হ'ব। এইবাৰ 2টা কাৰ্যসূচী আমি বেছিকৈ লৈছোঁ। তো ইয়াৰ কোৱালিফাইং ৰাউণ্ড হোৱাৰ পিছত আমি সৰুসজাই ষ্টেডিয়ামত 9-10-11 3 দিন আমি তাতে প্ৰগ্ৰাম কৰিম। যিমান প্লেয়াৰ ইয়াতে আহিছে সবকে মই ধন্যবাদ জনাইছোঁ। আৰু এই যে সীমান্ত ক্ৰীড়া মহোৎসৱ যোনটো আছে, এইটোৰ লাষ্ট ইয়াৰ আমি যোনটো কৰিছিলোঁ তাতেও মোৰ দেন 10,000 পিপল ইয়াতে মনোযোগ কৰিছিলে। এইবাৰো মই ভাবিছোঁ সব যিমান 9 বৰ্ডাৰ ডিষ্ট্ৰিক্ট আছে সবৰ পৰা ভাল ভাল প্লেয়াৰ আহিব, সীমান্তৰ প্লেয়াৰবিলাক সবে আহিব। ল'ৰা ছোৱালী 50% লাষ্ট ইয়াৰো আমাৰ যেনেকুৱা হৈছিলে তাতে 40-60 আছিল ল'ৰা ছোৱালী, এইবাৰো আমাৰ 40-60 এনেকুৱা ল'ৰা ছোৱালী হ'ব। আৰু সবৰ এনেকুৱা সীমান্তত এনেকুৱা ক্ৰীড়া মহোৎসৱ যোনটো আমি পাতি আছোঁ এনেকুৱা আগতে পতা হোৱা নাই। তো এই বস্তুটো নতুন আৰু মই ভাবিছোঁ নেক্সট আমি যোন খেলুৱৈসকল 1st-2nd আহিব গুৱাহাটীত সবকে আমি দিল্লীলৈ লৈ যাওঁ খেলিবৰ কাৰণে। ধন্যবাদ।